কবিতা অলপ হাঁহি দিয়া। কথা বেণুধৰ ৰাভা, আবৃত্তিকাৰ ৰূপম ৰূপৰাজ। অলপ হাঁহি দিয়া, হাঁহিৰেই জীৱন সুন্দৰ কৰা। এটি হাঁহিৰ বাবে কেতিয়াও কৃপণালি নকৰিবা। তুমি ভাবাচোন, অকণমান সুখৰ বাবেই, অকণমান হাঁহিৰ বাবেই মানুহে কি কৰা নাই আজি। কিন্তু পাইছে জানো কেতিয়াবা সুখৰ মুখ? সেয়ে কৈছোঁ, তুমি হাঁহি দিয়া, জীৱন সুমধুৰ হ'ব। তুমি হাঁহিখিনি বিলোৱা, হাঁহিৰ বৰষুণ নামিব। কেতিয়াবা নিৰাশাই আৱৰিলে এটি হাঁহি পিন্ধি ল'বা, আৰু এদিন দেখিবা আশাৰ কিৰণে হেঙুলীয়া কৰিব তোমাৰ সজল সপোন।